নীলিম কুমাৰৰ কবিতা ফুটুকি। আঁঠু ভাঁজ কৰি টোপনি গলা নেকি ওলমা বিচনাত অ ফুটুকি? ২০ মিনিট তোমাৰ খবৰ নাই। ভালে আছানে তুমি? ভালে আছানে তুমি অ ফুটুকি? গজিছেনে তোমাৰ দুখন ভৰি দুখন হাতত 10টা আঙুলি? দুটা ক'লা তৰাৰ চকু, চেপেটা নাকৰ 2টা ফুটা? গজিছেনে মূৰত তোমাৰ কোমল এডৰা চুলি? নিৰন্ধ্ৰ আন্ধাৰত আছানে তুমি উশাহ লৈ? 20 মিনিট তোমাৰ খবৰ নাই। মই কাণ পাতি আছো, কাণ পাতি ফুটুকি। এবাৰ তুমি ধপ ধপ কৰা এঙামুৰি দিয়া, মোৰ কাণৰ সুৰংগৰে সুৰ সুৰাই পঠোৱা তোমাৰ সেউজীয়া উশাহৰ সংকেত, তোমাৰ অদৃশ্য লিহিৰী আঙুলিৰে স্পৰ্শ কৰি শিহৰিত কৰা মোক। ফুটুকি অ মোৰ কণমানি অজন্মা, 20 মিনিট 20 ঘণ্টাৰ দৰে গধুৰ হৈ পৰিছে। পানীৰ মাজত তুমি যে থাকা, পানীৰ মাজত অ ফুটুকি, পোৱানে শীত তুমি? কল কল পানীৰে আহেনে সপোন উটি? সোমাইনে তোমাৰ মগজুৰ কোমল কোঁহত? কাঁহৰ বাতিৰ জিনজিনীয়া মাত পিন্ধি তুমি আহিবা বুলি সাজি থৈছো দুবাহুৰ তোৰণত মোৰ আবাহনী মুদ্ৰা। তুমি আহিবা বুলি ৰৈ আছে দুগ্ধ নিজৰা 2টা। এটা কেৰাহীত নোহৰ জুই, পানীৰ পাত্ৰ, নহৰু তেল, বাতি চামুচ ফ্লাস্ক, পানী কাপোৰ টাৱেল, মাটিৰ মেকুৰী, মাটিৰ হৰিণ, টাবৰ ফুল, কেলেণ্ডাৰ এখন। তুমি আহিবা বুলি সৰিয়হৰ এটা গাৰু। আৰু যদি ঘৰ থাকে তেতিয়ালৈ, দুৱাৰ থাকে তেতিয়ালৈ অ ফুটুকি, গুজি থম দুৱাৰ মুখত বগৰীৰ ডাল। হাজাৰ মাছে ফুটা কৰা মাছুৱৈৰ বুকু যেন ফুটা জাল। 20 মিনিট তোমাৰ যে সাৰ সুৰ নাই। আঁঠু ভাঁজ কৰি টোপনি গলা নেকি ওলমা বিচনাত দুলি দুলি টোপনি গলা নেকি নিজান আন্ধাৰৰ কোলাত? 20 মিনিট তোমাৰ সাৰ সুৰ নাই। তুমি আছাতো মোৰ ফুটুকি হৈ? 20 মিনিট 20 ঘণ্টাৰ দৰে গধুৰ হৈ পৰিছে। 20 মিনিট লোৰ দৰে কঠিন 20 মিনিট, যি 20 মিনিটত ওখ হৈ উঠিল মোৰ দুৰ্ভাৱনাৰ পাহাৰ। ডালে ডালে ফুলি উঠিল অজস্ৰ ক'লা গোলাপ, সৰি পৰিল ৰাতিৰ শেৱালি ভৰ দুপৰত। নিজান নিজান মোৰ আকাশেৰে উৰি গ'ল কাউৰীৰ ছাঁ, সেমেকি গ'ল মোৰ চকুৰ পোহৰ, খহি পৰিল মোৰ বগা হুমুনিয়া দেৱালত ঠেকা খাই নিমখ। মোৰ লুণীয়া বাষ্পাকুল মাতেৰে তোমাক মাতো। টোপনি গলা নেকি ফুটুকি? ফুটুকি অ উঠা, এয়া মোৰ হাতত ধৰা তোমাৰ তোলাৰ আঙুলিৰে। ফুটুকি অ মোৰ কণমানি অজন্মা, এয়া তোমাৰ অবাক পিতাৰ কাতৰ
কম্পিত হাত